नमस्कार मुहूर्त डांगर खबर लहार चेस्टा करिछो केन उत्तप्त होय परिसे एतिया दिल्लीर आकाख पता क्रमात कृषकर प्रतिबादे एतिया भयंकर रूप ल देखिबले पा गसे आरक्षी आरो कृषकर माजरि जाय उत्तप्त परिस्थिति सृष्टि होइसे आरो ए मुहूर्त डांगर खबर आही परिसे कृषकर प्रतिबाद रुठिबले एतिया प्रशासन तरफ परा कोंदुआ गेस निक्षेप करा होइसे ए मुहूर्त आमी डांगर खबर जनायासु आमी फुल प्लेट ग्राफिक्सर सहायक सबिखेक तथ्य दियार चेस्टा करिछो शम्भु सीमान कृषक प्रतिबादे लैसे भयंकर रूप और प्रतिबादी कृषक छत्रभंग आरक्षी समदल लक्ष्य कर इतना कंदुआ गेस निक्षेप कर मुहूर्त डांगर खबर ड्रोने कंदुआ गेस निक्षेप कर और दिल्लीर विभिन्न सीमान बंध कर दी इतना प्रशासन तरफ पर जाते कल दिल्ली प्रवेश नारे प्रतिबादी कृषक और दिल्लीर गुरुग्राम सीमान गाजीपुर सीमान शम्भु सीमान और नोएडा सिल्ला सीमान बृहत् संख्यक मोतायन सतरपिया निरापत्ता व्यवस्था प्रशासन तरफ पर दिया आंदोलन फल बंध कर दिया राजपथ बृहत् जानजटर सृष्टि दिल्लीर सीमान प्रतिबादर बृहत् जानजटर सृष्टि राजपथ गाड़ी दीघलिया शाड़ी देखने पा गई निरापत्ारक्षी मोकामिला सजूस कृषक और पानी कमान रक्षा पा कृषक ट्रेक्टर बांधिसे पलिथिन और कृषक मंत्य कर देशद्रोही नमी अन्नदाता कृषक बुली मंत्य कर आज दिन प्रतिबादे उत्ताल तुलिसे राजपथ घेराव कर जान जटर सृष्टि आम अपना दृश्यांश देखाम ड्रोने कंदुआ गेस निक्षेप कर शम्भु बर्डार दृश्यांश दृश्यांश देखा चेस्ट कर कृषक जीबाद सब्यस्त कर आज दिन क्रमत भयंकर रूप ला देखने पा गए प्रतिबादे और दृश्यांश आम इतिपूर्वे अपना देखा चेस्ा करबाद रुधि एनेदरे प्रशासन तरफ पर कंदुआ गेस निक्षेप दृश्यांश देखाई समग्रवेश देखा चेस्ा करमय समग्रवेश चाक दृश्यांश शम्भु सीमान कृषक प्रतिबादे इतना क्रमत भयंकर रूप ला देखने पा गई प्रतिबादी कृषक छत्रभंग आरक्षी कंदुआ गेस निक्षेप इटर पीछे इतना दृश्यांश आम अपना देखा चेस्ा करबादी समदल लक्ष्य कर यार आरक्षी कंदुआ गेस निक्षेप कर देखने पा गई है तार पाशते हाहाकारमय परिस्थिति एक उत्तप्त परिस्थिति सृष्टि जदि सम्भव है एम्बुलेंसर सहायक दृश्यांश आग शम्भु सीमान जी एक उत्तप्त परिस्थिति सृष्टि और कंदुआ गेस निक्षेप कर फल समग्रवेश दृश्यांश देखाई धुआमय एक उत्तप्त परिस्थिति सृष्टि और सकुए केवल दौरी से कृषक लक्ष्य कर एनेदरे कंदुआ गेस निक्षेप कर प्रशासन तरफ पर जाते आंदोलन नक जातेबाद रोध पारे तारबाबे इतना नतुन नतुन कौशल इटर पीछे सीटर कौशल अवलम्बन कर देखने पा गई है ड्रोने कंदुआ गेस निक्षेप आरक्षी और जार फल एक उत्तप्त परिस्थिति सृष्टि हुआ देखने पा गई है दिल्ली विभिन्न सीमान इतिम्य बंध कर दिया प्रशासन तरफ पर सील कर दिया काटा तार पर्यत लगवा बेरिकेड दिया तार पास
এইবার অবশেষত কন্দুয়া গেছ নিক্ষেপ করেছে যাতে কৃষকসকলের যে প্রতিবাদ সেই প্রতিবাদ যাতে রোধ করব পারে বা প্রতিবাদ যাতে রখাব পারে তার বাবে এটা উঠি পড়ে লাগিছে অপ্রাণ চেষ্টা চলা দেখ গেছে। আমি ইটোর পিছন ইটো আপনার দৃশ্যাংশ দেখাবলে চেষ্টা করছো, আমার হাতত কেতবোর দৃশ্যাংশ আছে, আমি আপনার এটার পিছন এটাক দৃশ্যাংশ দেখাম। কিন্তু আমি আপনার শম্ভু সীমান্তত কি পরিস্থিতি এই মুহূর্ত সেই দৃশ্যাংশ আমি আপনার দেখাবলে চেষ্টা করছো, যেহেতু দিল্লী উত্তপ্ত হয়ে পড়েছে এটা দিল্লীর আকাশ বতার প্রতিবাদী কৃষকসকল এটা কন্দুয়া গেছ নিক্ষেপ করা হয়েছে, আরক্ষী আর কৃষকর মাজত এক উত্তপ্ত পরিস্থিতি সৃষ্টি হওয়া দেখ গেছে। আর পাঞ্জাব হারিয়ানা শম্ভু সীমান্তত প্রতিবাদ বর্তমান অব্যাহত আছে, আমি দৃশ্যাংশ দেখাইছো হারিয়ানার দিল্লীলৈ প্রবেশ পথত যেহেতু এটা আরক্ষী বাধা দিয়া বলেও জানা গেছে, পরবর্তী সময়ত সেই দৃশ্যাংশ আমি আপনার দেখাম। কিন্তু এই মুহূর্তে আমি শম্ভু সীমান্তত কি পরিস্থিতি, শম্ভু সীমান্তত এক উত্তপ্ত পরিস্থিতি, কেন কন্দুয়া গেছ নিক্ষেপ করা হয়েছে কৃষকসকল লক্ষ্য করে, এটা হাজার হাজার কৃষক প্রতিবাদত নামি পড়ছে, আর যেটা কন্দুয়া গেছ নিক্ষেপ করেছিল তার পশত এক উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে, হাহাকারময় পরিস্থিতি, বিপাঙত পড়ছে, কত কোন যাব কেবল দৌড়িছে। আমি সেই দৃশ্যাংশ দেখাইছো আরক্ষী তরফের নতুন নতুন কৌশল অবলম্বন করেছে যাতে কৃষকসকলের প্রতিবাদ রুধিব পারে বা কৃষকসকলক যাতে রখাব পারে। যদি এম্বিয়েন্স আছে আমি এম্বিয়েন্সের সহায়ত পুনর্বার দৃশ্যাংশ আগবাইছো। প্রবেশ পথতে এনেদরে কন্দুয়া গেছ নিক্ষেপ করা দেখ গেছে, দিল্লীর বিভিন্ন সীমান্ত ইতিমধ্যে প্রশাসনে বন্ধ করে দিছে, তার মজতে এইবার অবশেষত এই সিদ্ধান্ত লৈছে প্রশাসনের তরফের যাতে কৃষকসকলে প্রতিবাদ করব নয় বা কৃষকসকলের প্রতিবাদ যাতে রখাব পারে যাতে রোধ করব পারে তার বাবে এই সিদ্ধান্ত লৈছে প্রশাসনে। আর কন্দুয়া গেছ নিক্ষেপ করার ফলত এই উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে, আমি আপনার দৃশ্যাংশ দেখাবলে চেষ্টা করছো, প্রতিবাদী সমদললৈ লক্ষ্য করে এনেদরে কন্দুয়া গেছ নিক্ষেপ করেছে দ্রোণেরে, ইটোর পিছত সিটো নতুন নতুন কৌশল অবলম্বন করেছে, আর হাজার হাজার ট্রেক্টর যেহেতু কৃষকসকলে আগবাড়িছে তার যানজটের সৃষ্টি হওয়া দেখ গেছে। আর শম্ভু সীমান্তত এক হাহাকারময় পরিস্থিতি, এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে, আর বিভিন্ন দাবি উত্থাপন করেছে ইতিমধ্যে কৃষকসকলে, তেওঁলোকৰ দাবি মানি লবলৈ ইতিমধ্যে আহ্বান জানাইছে। কিন্তু তার পাছতো যেহেতু এখন বৈঠক অনুষ্ঠিত হয়েছে সেই বৈঠকত কোনো সমাধান নোহার বাবে এটা কৃষকসকলে রুদ্রমূর্তি ধারণ করেছে, কৃষকসকলে রুদ্রমূর্তি ধারণ করে এটা এনেদরে রাজপথলে উলাই আহিছে, খবত খাটিছে এটা হাজার হাজার কৃষক, আর যার বাবে প্রতিবাদী কার্যসূচী রূপায়ণ করা দেখ গেছে। আর শম্ভু সীমান্তত কৃষকসকলের আন্দোলন বুঝিবলৈ এনেদরে প্রশাসনের তরফের নতুন নতুন কৌশল অবলম্বন করেছে, ড্রোনেরে এতিয়া কন্দুয়া গেছ নিক্ষেপ করা দেখ গেছে যাতে কৃষকসকলের প্রতিবাদ রুধিব পারে যাতে আন্দোলন রুধিব পারে তার বাবে অপ্রাণ চেষ্টা চলাইছে, ইটোর পিছত সিটো কৌশল অবলম্বন করা দেখ গেছে। এক উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে, আজি কেবাদিনো ধরে কৃষকসকলে প্রতিবাদ অব্যাহত রাখিছে, তেওঁলোকৰ দাবি কিয় মানি নলয় বা মোদী সরকারে যে প্রতিশ্রুতি দিছিল সেই প্রতিশ্রুতি কিয় আখরে আখরে পালন করিব পৰা নাই বুলি তেওঁলোকে মন্তব্য করাও দেখ গেছে। আমি ইতিমধ্যে আপনার সেই মন্তব্য শুনাবলৈ চেষ্টা করছো, তেওঁলোকৰ প্রাপ্যখিনি তেওঁলোকে কিয় নাপায়, তেওঁলোকে দাবি উত্থাপন করেছিল কেবাটাও, এখন বৈঠক অনুষ্ঠিত হয়েছিল সেই বৈঠকখনত কোনো সমাধান নোহার বাবে আসলে এই ধরনের সিদ্ধান্ত লৈছে কৃষকসকলে, প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, দিল্লী কমাবলৈ তেওঁলোকে সাজু হয়ে পড়েছিল, ট্রেক্টর তেওঁলোকে রওনা হয়েছিল, কিন্তু তার মাজতে এই ঘটনা সংঘটিত হয়েছে তেওঁলোকলৈ অর্থাৎ কৃষকসকললৈ লক্ষ্য করে এনেদরে প্রশাসনের তরফের কন্দুয়া গেছ নিক্ষেপ করা হয়েছে। শম্ভু সীমান্তর পর আমি দৃশ্যাংশ আপনার দেখাইছো, দিল্লীর আকাশ বতা ড্রোনময় হয়ে পড়া দেখ গেছে, কিয়নো ড্রোনেরে কন্দুয়া গেছ নিক্ষেপ করেছে, নতুন নতুন কৌশল অবলম্বন করেছে কেবলমাত্র প্রতিবাদ রুচিব। আর বিভিন্ন ধরনের দাবি উত্থাপন করেছিল, ঋণ রেহাই করার দাবি উত্থাপন করেছিল, কিন্তু তারপর কথা নুশুনিলে বা ফলে ঘুরি নাচালে বলে মন্তব্য করেছে, যার বাবে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, ক্ষোভিত হয়ে পড়েছে এটা ক্ষোভত ফাটি উঠেছে এটা হাজার হাজার কৃষক, আর দেশের এনেদরে হাজার হাজার কৃষক উলাই আসছে রাজপথলৈ প্রতিবাদী কার্যসূচী রূপায়ণ করেছে, আনফালে আরক্ষী
বিভিন্ন ধৰণৰ কৌশল অবলম্বন কৰিছে আৰক্ষীয়ে বা কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ কৌশল অবলম্বন কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী ৰুধিবলৈ আৰু যাৰ বাবে এক কন্দুৱা গেছ নিক্ষেপ কৰা হৈছে সম্ভু বিমানতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে যানজঁটৰ সৃষ্টি হৈছে আমি আপোনালোকক ইটোৰ পিছত ইটো দৃশ্যাংশ দেখুৱাইছো আৰু ইতিপূৰ্বে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছিলোঁ সীমান্ত সিল কৰি দিয়া হৈছিল বেৰিকেড দিয়া হৈছিল কাটাতাৰ পৰ্যন্ত লুকোৱা হৈছিল যাতে কৃষকসকলৰ প্ৰতিবাদ বুজিব পাৰে বিভিন্ন ধৰণৰ কৌশল অৱলম্বন কৰিছিল আৰু তাৰ পাছত এইবাৰ অৱশেষত এই সিদ্ধান্ত লৈছে ড্ৰোনেৰে এইবাৰ কন্দুৱা গেছ নিক্ষেপ কৰা দেখিবলৈ পোৱা গৈছে তাৰ পাছতে এই হাহাকাৰময় পৰিস্থিতি সৃষ্টি হৈছে প্ৰতিবাদী কৃষকসকল এইবাৰ ছত্ৰভংগ আৰক্ষীয়ে ইটোৰ পিছত কৌশল অৱলম্বন কৰিছে প্ৰতিবাদী সমদললৈ লক্ষ্য কৰি আৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰা দেখিবলৈ পোৱা গৈছে ড্ৰোনেৰে কন্দুৱা গেছ নিক্ষেপ কৰাৰ ফলত এক হাহাকাৰময় পৰিস্থিতি আৰু নিৰাপত্তাৰক্ষী এনেদৰে ৰৈ আছে তেওঁলোকক প্ৰশিক্ষণো দিয়া হৈছিল সেই সময়তেই লগতে বেৰিকেড লগোৱা হৈছে কাটাতাৰ পৰ্যন্ত লগোৱা হৈছিল যাতে কৃষকসকলৰ প্ৰতিবাদ বুজিব পাৰে মুঠৰ ওপৰত আজি কেইবাদিনো ধৰি এনেদৰে এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে আমি ইটোৰ পিছত দৃশ্যাংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু তাৰ মাজতে এই ডাঙৰ খবৰটো আহি পৰিছে যিহেতু এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি থকাৰ মাজতে এইবাৰ কৃষকসকললৈ নিক্ষেপ কৰা হৈছে কন্দুৱা গেছ আৰু যাতে কোনো ফালৰ পৰা দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে প্ৰতিবাদী কৃষকে যাতে কোনো ফালৰ পৰা প্ৰৱেশ কৰিব নোৱাৰে ইতিমধ্যে দিল্লীৰ গুৰুগ্ৰাম সীমান্ত গাজীপুৰ সীমান্ত চম্পু সীমান্ত আৰু নয়ডা চিল্লা সীমান্তত বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে আমি সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে আৰু তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে যাতে কোনো পক্ষেই যাতে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে প্ৰতিবাদী কৃষক সাত তৰপীয়া নিৰাপত্তা ব্যৱস্থা লৈছে এতিয়া প্ৰশাসনৰ তৰফৰ পৰা আন্দোলনৰ ফলত বন্ধ কৰি দিয়া হৈছে ৰাজপথ বৃহৎ যানজঁটৰ সৃষ্টি হৈছে বেৰিকেড লগোৱা হৈছে কাইটীয়া তাঁৰ পৰ্যন্ত লগোৱা হৈছে আৰু সীমান্ত প্ৰতিটো সীমান্ত সিল কৰি দিয়া হৈছিল যাতে কোনো পক্ষেই দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে কৃষকসকল আৰু তাৰ পাছতে এনেদৰে দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে আৰু 25,000 ট্ৰেক্টৰ লৈ দিল্লী অভিমুখে আহিছিল হাজাৰ হাজাৰ কৃষক আৰু কৃষকৰ প্ৰতিবাদে যিহেতু এতিয়া ক্ৰমাৎ ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে দিল্লীৰ বিভিন্ন সীমান্ত বন্ধ কৰি দিছে ইতিমধ্যে প্ৰশাসনে যাতে কোনো ফালৰ পৰা দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে প্ৰতিবাদী কৃষকে ইতিমধ্যে জনাইছোঁ সাত তৰপীয়া নিৰাপত্তা ব্যৱস্থা প্ৰশাসনে লৈছে তাৰ পাছত এতিয়া এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে আৰু যিটো ৰাজপথ বেৰি ধৰিছিল ৰাজপথত যিটো বাধা দিয়া হৈছিল ৰাজপথত যিটো বাধা দিছিল আৰক্ষীয়ে কৃষকসকলক বাধা দিয়া দেখিবলৈ পোৱা গৈছিল যাতে কোনো পক্ষে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে ৰাজপথেৰে নাহি পানীৰে তেওঁলোকে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল বা তেওঁলোকে কোনো ভূক্ষেপ নকৰে তেওঁলোকে কাকো খাতিৰ নকৰে আচলতে যি আৰক্ষীৰ যি বাধা তেওঁলোকে সেই বাধাকো নেওচি এনেদৰে পানীৰে অহা দেখিবলৈ পোৱা গৈছিল মুঠৰ ওপৰত তেওঁলোকে প্ৰতিবাদ কৰিবই তেওঁলোকে আন্দোলন কৰিবই তেওঁলোকে এতিয়া কেৱল ক্ষোভত ফাটিছে তেওঁলোকৰ যি দাবী কেইবাটাও যি দাবী উত্থাপন কৰিছিল তেওঁলোকে সেই দাবী কিয় চৰকাৰে মান্য ল'লে সেইবাবেই আচলতে তেওঁলোকে ৰুদ্ৰমূৰ্তি ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত ইটো দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ পুৱাৰ ভাগত আমি ইতিমধ্যে আপোনালোকক কেইবাটাও দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ কি পৰিস্থিতিৰ সৃষ্টি হৈছে এই প্ৰতিবাদৰ ফলত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কাইটীয়া তাঁৰ পৰ্যন্ত লগোৱা হৈছে যাতে কোনো পক্ষেই কৃষকসকলে যাতে প্ৰৱেশ কৰিব নোৱাৰে আৰু দিল্লীত অস্থায়ী কাৰাগাৰ নিৰ্মাণৰ যিটো নিৰ্দেশ দিয়া হৈছিলে কিন্তু আপ চৰকাৰে সেয়া সমৰ্থন কৰা নাই বুলি জানিব পৰা গৈছে আপ চৰকাৰে সমৰ্থন কৰা নাই যিটো কাৰাগাৰ নিৰ্মাণৰ কথা কোৱা হৈছিল বা নিৰ্দেশ দিয়া হৈছিল আৰু আপ চৰকাৰৰ তৰফৰ পৰা এতিয়া সমৰ্থন কৰা নাই বুলি ইতিমধ্যে খবৰ লাভ কৰিছোঁ আমি ইটোৰ পিছত ইটো শেহতীয়া তথ্য আমি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ আমি দৃশ্যাংশ আছে পৰৱৰ্তী সময়ত আমি দৃশ্যাংশ আপোনালোকক দেখুৱাম কেইবাটাও দৃশ্যাংশ আহিছে আমাৰ হাতত কিন্তু বৰ্তমান আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ চম্ভু সীমান্তত কি পৰিস্থিতিৰ সৃষ্টি হৈছে বা কৃষকসকলে প্ৰতিবাদ কৰাৰ ফলত কেনেধৰণৰ পৰিস্থিতি এতিয়া এক হাহাকাৰময় পৰিস্থিতি যানজঁটৰ সৃষ্টি হৈছে আৰু কৃষকসকলৰ প্ৰতিবাদ বুজিবলৈ এতিয়া কি কি ব্যৱস্থা লৈছে আৰক্ষীয়ে আমি আপোনালোকক দুটা উইণ্ডত সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ দূর তো যার কা গিয়া সিকন্দর ও ভাই সাইড হয়ে যায় প্লিজ
उड़ता तो उड़ता यार, कहाँ गया सिकंदर? ओ भाई साइड हो जाए यार प्लीज। এই মুহূর্তত আমি আপনাদের দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ যে প্ৰতিবাদী কাৰ্যসূচী বৰ্তমান অব্যাহত আছে। প্ৰতিবাদী কৃষকক এতিয়া ছত্ৰভংগ কৰিবলৈ চেষ্টা কৰিছে আৰক্ষীয়ে। আৰক্ষী তৰফৰ পৰা নতুন নতুন কৌশল অৱলম্বন কৰা হৈছে। প্ৰতিবাদী সমদললৈ লক্ষ্য কৰি এইবাৰ আৰক্ষীয়ে তন্দুৱাকে নিক্ষেপ কৰা দেখিবলৈ পোৱা গৈছে। বিভিন্ন সীমান্ত এতিয়া সিল কৰি দিয়া হৈছে। চম্পু সীমান্তত এতিয়া তন্দুৱাকে নিক্ষেপ কৰা হৈছে যাতে আৰক্ষীয়ে যাতে কৃষকৰ সেই প্ৰতিবাদ তেওঁলোকে ৰখাব পাৰে। দিল্লীৰ বিভিন্ন সীমান্ত ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে প্ৰশাসনৰ তৰফৰ পৰা। আৰু চম্পু সীমান্তত কৃষকৰ প্ৰতিবাদে এতিয়া ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে। দিল্লীৰ আকাশ পতা এতিয়া কঁপাই তুলিছে। দিল্লীৰ আকাশ পতা এতিয়া ধোঁৱাময় হৈ পৰা দেখিবলৈ পোৱা গৈছে। দিল্লীৰ অভিমুখে সহস্ৰাধিক কৃষক গৈছে ট্ৰেক্টৰ লৈ, তেওঁলোকে ৰাওনা হৈছিল। আৰু তাৰ পাছতে এইবাৰ এই দৃশ্যাংশ দেখুৱাবলৈ আমি আপোনালোকক চেষ্টা কৰিছোঁ। বৰ্তমান এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষী আৰু কৃষকৰ মাজত। আৰু এই মুহূৰ্তত আমি ফুল প্লেট গ্ৰাফিক্সৰ সহায়ত পুনৰবাৰ তথ্য দিয়াৰ চেষ্টা কৰিম। আমি জনাইছোঁ এটা ডাঙৰ খবৰ, চম্পু সীমান্তত কৃষকৰ প্ৰতিবাদে এতিয়া ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে। প্ৰতিবাদী কৃষকক ছত্ৰভংগ আৰক্ষীয়ে নতুন নতুন কৌশল অৱলম্বন কৰিছে। প্ৰতিবাদী সমদললৈ লক্ষ্য কৰি আৰক্ষীয়ে কন্দুৱাকে নিক্ষেপ কৰিছে। ড্ৰোনেৰে কন্দুৱাকে নিক্ষেপ কৰিছে আৰক্ষীয়ে। দিল্লীৰ বিভিন্ন সীমান্ত বন্ধ কৰিছে প্ৰশাসনে। এই মুহূৰ্তত ডাঙৰ খবৰ আহি পৰিছে, প্ৰশাসনে বন্ধ কৰি দিয়া হৈছে বিভিন্ন সীমান্ত যাতে কোনোফালৰ পৰা দিল্লীত কৃষকসকলে প্ৰৱেশ কৰিব নোৱাৰে। দিল্লীৰ গুৰুগ্ৰাম সীমান্ত, গাজীপুৰ সীমান্ত, চম্পু সীমান্ত, নয়ডা চিল্লা সীমান্তত বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে। সাততৰপীয়া নিৰাপত্তা ব্যৱস্থা প্ৰশাসনে লৈছে। আন্দোলনৰ ফলত বন্ধ কৰি দিয়া হৈছে ৰাজপথ। বৃহৎ যানজঁটৰ সৃষ্টি হৈছে দিল্লীৰ সীমান্তত। ৰাজপথত গাড়ীৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। বৃহৎ যানজঁট হৈছে। ৰাজপথ নিৰাপত্তাৰক্ষীৰে মোকাবিলা কৰিবলৈ সাজু হৈছে এইবাৰ হাজাৰ হাজাৰ কৃষক। আৰু পানীকামানৰ পৰা ৰক্ষা পাবলৈ কৃষকে ট্ৰেক্টৰত বান্ধিছে পলিথিন। আৰু কৃষকৰ মন্তব্য তেওঁলোকে কৈছে, তেওঁলোকে দাবী উত্থাপন কৰিছে। তেওঁলোকে মন্তব্য কৰি কৈছে যে আমি দেশদ্ৰোহী নহয়, আমি অন্নদাতা কৃষকহে, গতিকে আমি আন্দোলন চলাই যাম বুলি তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে। আজিৰ দিনটোত আমি শেহতীয়া খবৰ ইটোৰ পিছত সিটো আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ।